মই সফিউৰ ৰহমান আৰু আপোনালোকে চাই আছে আইজানতে ইউটিউব চেনেল। আইজানতে ইউটিউব চেনেলত আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছো। বন্ধুসকল, মোৰ অসুবিধা থকাৰ কাৰণে মই কেইদিনমানৰ পৰা কোনো ধৰণৰ আপডেট দিব পৰা নাই, তাৰ বাবে মই খুবেই দুখিত। তো ইতিমধ্যে মই আপোনালোকক কোৰ্স 501, 502, 503 সকলোবোৰ প্ৰশ্নৰ উত্তৰ মই আপোনালোকক দি দিছো। লগতে কোৰ্স 504 এছাইনমেন্ট 1 ৰ 1 নম্বৰ প্ৰশ্নৰ উত্তৰটো মই আপোনালোকক দি দিছো। তো মই ভাবিছিলো খুবেই সোনকালে মই আপোনালোকক কোৰ্স 504 এছাইনমেন্ট 1 ৰ 2 নম্বৰ প্ৰশ্নৰ উত্তৰটো দি দিম। তো মই অকণমান অসুবিধা থকাৰ কাৰণে অকণমান লেট হ'ল। তো আজি এখন ভিডিঅ'ত মই আপোনালোকৰ কাৰণে লৈ আহিছো কোৰ্স 504 এছাইনমেন্ট 1 ৰ 2 নম্বৰ প্ৰশ্নৰ উত্তৰটো। তো বন্ধুসকল, আহক আমি প্ৰথমতে প্ৰশ্নটো চাই লওঁ। আৰু যদি কোনো নতুন বন্ধুৱে যদি এতিয়ালৈকে কোৰ্স 504 এছাইনমেন্ট 1 ৰ 1 নম্বৰ প্ৰশ্নৰ উত্তৰটো পোৱা নাই, তেতিয়াহ'লে ডেসক্ৰিপশ্যনত মই লিংক দি দিছো, লগতে কমেন্ট বক্সত মই লিংক দি দিছো। আপোনালোকে ডেসক্ৰিপশ্যনত নাইবা কমেন্ট বক্সত গৈ লিংকত ক্লিক কৰি লৈ পেলাই কোৰ্স 504 এছাইনমেন্ট 1 ৰ 1 নম্বৰ প্ৰশ্নৰ উত্তৰটো উলিয়াই ল'ব পাৰিব। আৰু লগতে যদি এতিয়ালৈকে আপোনালোকে মোৰ চেনেলটোক সাবস্ক্ৰাইব কৰা নাই, তো প্লিজ সাবস্ক্ৰাইব কৰি লওক, কাৰণ যেতিয়ালৈকে আপোনালোকৰ ডিপ্লোমা ইন এলিমেণ্টাৰী এডুকেশ্যন অৰ্থাৎ D.EL.ED 2 বছৰৰ কোৰ্স শেষ নহয়, তেতিয়ালৈকে আপোনালোকে এই চেনেলটোৰ পৰা সদায় হেল্পফুল ভিডিঅ' পাই থাকিব। তো বন্ধুসকল, আহক আমি প্ৰথমতে প্ৰশ্নটো চাই লওঁ। কোৰ্স 504 এছাইনমেন্ট 1 ৰ 2 নম্বৰ প্ৰশ্নটো আছিল, ৰচনাবাদী শিক্ষণৰ যিকোনো 3টা বৈশিষ্ট্য উল্লেখ কৰক। এই 3টা বৈশিষ্ট্য দ্বিতীয় শ্ৰেণীৰ শিশুসকলক আকৃতিকৰ অৱধাৰণা শিকাবলৈ কেনেকৈ প্ৰয়োগ কৰিব। নাইবাদী উল্লেখ কৰিছিল, চতুৰ্থ শ্ৰেণীৰ গণিত পাঠ্যপুথিৰ নিজৰ পছন্দৰ এটা প্ৰকাৰণ চয়ন কৰক। এই প্ৰকাৰণক পৰিযোজনা বিধিৰ দ্বাৰা শিকোৱা হেতু যোজনা লিখক। তো বন্ধুসকল, এইটো আছিল আমাৰ প্ৰশ্ন। তো ওপৰত যিটো প্ৰশ্ন আছে, এই ওপৰৰ প্ৰশ্নৰ উত্তৰটো আজি আমি এইখন ভিডিঅ'ত পাই যাম। তো বন্ধুসকল, আহক আমি উত্তৰটো চাই লওঁ। উত্তৰটো হৈছে, সৃজনীমূলক শিক্ষা হৈছে যি শিক্ষাৰ জৰিয়তে ছাত্ৰৰ সৃজন ক্ষমতাক চিনাক্ত কৰিব কৰা আৰু শোষণ উৎকৃষ্ট সাধন কৰি তুলিব পাৰে। ছাত্ৰৰ নিজ চিন্তা আৰু ক্ৰিয়াৰ যোগেৰে নতুনৰ উদ্ভাৱন কৰিব পাৰে। ইয়াৰ যোগেদি শিক্ষাৰ্থীয়ে নিজ চিন্তা আৰু ক্ৰিয়াৰ দিশত মৌলিকতাৰ পৰিচয় দিব পাৰে। ইয়াৰ বাবে শিক্ষণৰ এক মুক্ত পৰিৱেশ আৰু শতপৰিণোদিত পদ্ধতি গঢ় দি তোলাৰ প্ৰতি শিক্ষক আৰু অভিভাৱকসকলৰ মাজত তৎপৰতা বৃদ্ধি কৰিব লাগে। বাকীখিনি অংশ, ছাত্ৰ ছাত্ৰীসকলৰ বাবে সৃজনীমূলক শিক্ষাৰ ক্ষেত্ৰত বিভিন্ন ধৰণৰ বৈশিষ্ট্য পৰিলক্ষিত হয়। তলত তাৰে কিছুমান বৈশিষ্ট্য উল্লেখ কৰা হ'ল। 1 নম্বৰতে উল্লেখ কৰিছে সৃষ্টিশীল প্ৰৱণতাৰ সক্ৰিয়কৰণ। 2 নম্বৰতে উল্লেখ কৰিছে শিক্ষাৰ গতানুগতিক পৰিহাৰ কৰি শিক্ষা প্ৰদান কৰা। 3 নম্বৰত উল্লেখ কৰিছে দলগত সমস্যা প্ৰদান। উপৰোক্ত 3টা বৈশিষ্ট্য প্ৰয়োগৰ জৰিয়তে দ্বিতীয় শ্ৰেণীৰ শিশুসকলক সৃজনীমূলক শিক্ষাৰ ধাৰণা তলত দিয়া ধৰণে প্ৰয়োগ কৰিম। তো এইটো আছিল আমাৰ কোৰ্স 504 এছাইনমেন্ট 1 ৰ 2 নম্বৰ প্ৰশ্নৰ উত্তৰৰ প্ৰথম অংশ। তো বন্ধুসকল, আপোনালোকে আপোনালোকৰ ডিভাইচৰ ডিসপ্লে ৰেজুলেশ্যন বঢ়াই দিয়ক, আৰু ডিসপ্লে ৰেজুলেশ্যন বঢ়াই দিয়াৰ পাছত আপোনালোকে ইয়াৰ এটা স্ক্ৰীনশ্বট লৈ লওক। কাৰণ আপোনালোকে জানে যে এতিয়া কোৰ্স 504 আৰু কোৰ্স 505 ৰ যিবিলাক প্ৰশ্ন আছে, এই প্ৰশ্নবিলাক 250 ৱাৰ্ডৰ ভিতৰত লিখিবলৈ গৈছে, 250 ৱাৰ্ডৰ ভিতৰত লিখিবলৈ গৈছে। তো বেছি নহয়, বাছ 3টা পেজ আপোনালোকে স্ক্ৰীনশ্বট লৈ লওক, হৈ যাব। তো আপোনালোকে এইটো পেজৰ এটা স্ক্ৰীনশ্বট লৈ লওক, আৰু বাকী 2টা পেজ আছে মই আপোনালোকক দি আছোঁ। আশা কৰিছোঁ আপোনালোকে স্ক্ৰীনশ্বটটো লৈ লৈছে। তো বন্ধুসকল, আহক আমি এতিয়া আগবাঢ়ি যাওঁ ইয়াৰ পৰৱৰ্তী অংশ, অৰ্থাৎ ইয়াৰ বাকীখিনি অংশলৈ। বাকীখিনি অংশত আছে 1 নম্বৰতে উল্লেখ কৰিছে সৃষ্টিশীল প্ৰৱণতাৰ প্ৰয়োগকৰণ। শিশুসকলৰ সৃষ্টিশীল প্ৰৱণতা সজীৱ আৰু সক্ৰিয় কৰি তুলিবলৈ শিক্ষকে কেতবোৰ কাৰ্যসূচী গ্ৰহণ কৰিব লাগিব। দ্বিতীয় শ্ৰেণীৰ ছাত্ৰ ছাত্ৰী হিচাপে তেওঁলোকক ছবি অঁকা, আখৰ লিখা, খেলা দৌৰা, পুতলা বনোৱা, কাগজেৰে বিভিন্ন ধৰণৰ বস্তু বনোৱা আদিৰ প্ৰতি আকৰ্ষিত কৰিব লাগিব। তেওঁলোকৰ মনৰ অহংকাৰ আৰু ভয়াৱহ গুচাই গঠনাত্মক দিশক গঢ় দি তুলিব লাগে। খেল ধেমালিৰ মাজেৰে সৃজনীমূলকশীলতাৰ দিশত আগুৱাই নিব লাগে। 2 নম্বৰটো উল্লেখ কৰিছে শিক্ষাৰ গতানুগতিক পৰিহাৰ কৰা। সৃজনশীল শিক্ষাৰ্থীৰ উদ্ভাৱনী ক্ষমতা থকাৰ প্ৰতি লক্ষ্য ৰাখি তেওঁলোকক মুক্ত প্ৰকাশ আৰু বিকাশৰ বাবে এক মুক্ত আকৃতিৰ শিক্ষা পৰিৱেশ প্ৰদান কৰিব লাগে। গতানুগতিক নীতি নিয়ম দমন আৰু নিয়ন্ত্ৰণমূলক প্ৰশাসনৰ যন্ত্ৰচালিত বিধিৰ গতানুগতিকতা পৰিহাৰ কৰি মুক্ত চিন্তা আৰু ক্ৰীড়াৰ এক নমনীয় গতিশীলতা নীতি গ্ৰহণ কৰিব লাগে। শিক্ষাৰ্থীৰে তেওঁলোকৰ সৃজনাত্মক বেলেগ বেলেগ থাকিব পাৰে, সৃজন ক্ষমতা বেলেগ বেলেগ থাকিব পাৰে। কোনোবাই গান গোৱাত পাকৈত, কোনোবা চিত্ৰাংকনত, বা আন কোনোবাই কাৰিকৰী দিশত। সেয়েহে এনে শিক্ষাৰ্থীক তেওঁলোকৰ সৃজন প্ৰতিভা বিকাশিত কৰিবলৈ গতানুগতিকতা পৰিহাৰ কৰি উৎসাহ কৰি সুযোগ প্ৰদান কৰিব লাগে। তো বন্ধুসকল, এইটো আছিল কোৰ্স 504 এছাইনমেন্ট 1 ৰ 2 নম্বৰ প্ৰশ্নৰ উত্তৰৰ দ্বিতীয় অংশ। তো আপোনালোকে ইয়াৰো এটা স্ক্ৰীনশ্বট লৈ ল'ব। এতিয়া আমি আগবাঢ়ি যাম ইয়াৰ পৰৱৰ্তী অংশলৈ, অৰ্থাৎ শেষ অংশলৈ। আৰু শেষ অংশত আছে 3 নম্বৰ পইণ্ট, দলগত সমস্যা প্ৰদান। ছাত্ৰ ছাত্ৰীসকলৰ মাজত সৰু সৰু দল গঠন কৰি তেওঁলোকৰ কেতবোৰ কাম যেনে নেওতা মুখস্থকৰণ, কবিতা আবৃত্তিকৰণ, গণিতৰ সমস্যা সমাধান কৰা, হাতৰ আদি
প্ৰতিযোগিতামূলকভাৱে কৰিব দিব লাগে। তো ইয়াত প্ৰতিযোগিতামূলক কাম কৰিব দিব লাগে। ছাত্ৰ ছাত্ৰীসকলক একেলগে বহি মুক্তভাৱে সমস্যা সমাধান কৰিবলৈ উৎসাহ প্ৰদান কৰিব লাগে। এনে কৰিলে ছাত্ৰ ছাত্ৰীসকলৰ মাজত সামাজিক বান্ধন, পৰস্পৰৰ মিলাপ্ৰীতি আৰু আন প্ৰকাশৰ সুবিধা প্ৰদান কৰিব পাৰি। ওপৰৰ আলোচনাৰ ওপৰত ভিত্তি কৰি ক'ব পাৰি যে ছাত্ৰ ছাত্ৰীসকলক সৃজনশীল শিক্ষা প্ৰদান কৰাত শিক্ষক শিক্ষয়িত্ৰীসকলে গুৰুত্ব প্ৰদান কৰিব লাগে। তো বন্ধুসকল, এইটো আছিল কোৰ্চ 504 এছাইনমেণ্ট 1 2 নম্বৰ প্ৰশ্নৰ উত্তৰটো। তো মই অনতিপলমে আপোনালোকৰ বাবে লৈ আহিম কোৰ্চ 504 এছাইনমেণ্ট 2 1 নম্বৰ আৰু 2 নম্বৰ প্ৰশ্নৰ উত্তৰ, আৰু এটা মই আপোনালোকক কোৰ্চ 504 আৰু কোৰ্চ 505 সকলোবোৰ প্ৰশ্নৰ উত্তৰ মই আপোনালোকক দি দিম। তো বন্ধুসকল, যদি এতিয়ালৈকে আপোনালোকে মোৰ চেনেলটোক ছাবস্ক্ৰাইব কৰা নাই তো প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব, লগতে বেল আইকনটো প্ৰেছ কৰিব, যাতে মই যিবিলাক ভিডিঅ' বনাওঁ সকলোবোৰ ভিডিঅ'ই আপোনালোকে সকলোৰে আগত বিনামূলীয়াকৈ চাব পাৰে। তো বন্ধুসকল, এনেকুৱা ধৰণৰ হেল্পফুল ভিডিঅ' সৈতে আকৌ এবাৰ আপোনালোকৰ সন্মুখত উপস্থিত হোৱাৰ আশাৰে ইয়াতে বিদায় লৈছোঁ। থেংক ইউ ফৰ ৱাচিং। থেংক ইউ ভেৰি মাছ। জয় হিন্দ।